দ্য প্ৰ' ট্ৰাইললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আমি সকলোৱে হয়তো ফেচবুক ব্যৱহাৰ কৰোঁ, আৰু এই ফেচবুকত আমি বা বহুতে আৰ্টিকল লিখে। ইয়াৰ লগত এই আৰ্টিকলৰ সৌন্দৰ্যৰ বাবে কেতিয়াবা ভিডিঅ', ইমেজ এনেকুৱা বিভিন্ন বস্তু দিয়া হয়। তো কেতিয়াবা আমি বিচাৰোঁ যে ইয়াত থকা ইম্পৰ্টেণ্ট ভিডিঅ'টো ডাউনলোড কৰিব বিচাৰোঁ। বাৰু আমি ইমেজটোতো খুব সুন্দৰকৈ ডাউনলোড কৰিব পাৰোঁ, কিন্তু ভিডিঅ'টো আমি ডাউনলোড কৰিব সকলোৱে নাজানো। ইয়াৰ পিছত দ্বিতীয়টো কথা হ'ল, আমি সকলোৱে হয়তো গম পাইছোঁ যে ফেচবুকে কেইমাহমান আগত ৱাটচ ভিডিঅ' নামে এটা নতুন পৰিকল্পনা লঞ্চ কৰিছে, আৰু ভাৰতবৰ্ষতো অনতিপলমে এইটো শুভাৰম্ভ হৈ যাব। ৱাটচ ভিডিঅ' নামৰ যিটো পৰিকল্পনা লঞ্চ কৰিছে ফেচবুকে, তো সেই সময়টোত হয়তো ফেচবুকত বহুত বেছি ভিডিঅ' উপলব্ধ হ'ব। প্ৰত্যেকটো পষ্টত হয়তো মানুহে ভিডিঅ' বেছিকৈ আপলোড কৰিব, তো আমি বহুতো ইম্পৰ্টেণ্ট ভিডিঅ' কেতিয়াবা পাম, তো এইটো আমি ডাউনলোড কৰিব বিচাৰিম। তো সেই সময়টো অহাৰ আগত আমি আহক সোনকালে কেনেকৈ ফেচবুকৰ পৰা ভিডিঅ' ডাউনলোড কৰে সেইটো শিকি লওঁ। তো আহক আজি এই নতুনটো শিকি লওঁ। বন্ধুসকল, ইয়াৰ বাবে প্ৰথমতে আপুনি প্লে ষ্ট'ৰ বা গুগল পে'লৈ গুচি যাওক। তাত গৈ টাইপ কৰি লওক ফেচবুক ডাউনলোডাৰ। বাস ওপৰত এটা আপুনি চিম্বল দেখি আছে এপ, লগত ডাউনলোড অপশ্যন লগা ছবিটো চাই ল'ব, ইয়াত ক্লিক কৰি ল'ব। তাৰপিছত এইটো ইনষ্টল কৰি ল'ব আপুনি। মই যিহেতু ইনষ্টল কৰি লৈছোঁ, গতিকে মোৰ আছে, চ' মই আপোনালোকক অ'পেন কৰি দেখাইছোঁ। ইয়াত ফেচবুক ডাউনলোডাৰ গট ইট মাৰি দিয়ক, ব্ৰাউজ ফেচবুক মাৰি দিয়ক। তো মোৰ যিহেতু আগৰ পৰাই অন কৰা আছিলে, গতিকে আপুনি ইয়াত লগ ইন কৰি ল'ব। আপোনাৰ ইমেইল হওক বা ফোন নাম্বাৰ হওক, যিটোৰে হওক, এইটো টাইপ কৰি লগতে পাছৱৰ্ডটো প্ৰেছ কৰি ল'ব। তে মই মোৰটো অ'পেন কৰি লৈছোঁ। পাছৱৰ্ড দিব লাগে। বাস এনেকুৱা এটা অ'পেন হৈ গৈছে ফেচবুকটো। এতিয়া ইয়াৰ পৰা আপুনি কিবা এটা ভিডিঅ' ডাউনলোড দিব পাৰিব। ইয়াত আহি আপুনি দেখিব এটা চাৰ্চ অপশ্যন পাব। ইয়াত চাৰ্চ অপশ্যনত আপুনি কিবা এটা চাৰ্চ কৰিব পাৰিব ভিডিঅ'ৰ বাবে, বা আপুনি যদি জানে কোনোবা এটা আইডিত বা কোনোবা আপোনাৰ ফ্ৰেণ্ডে ভিডিঅ' পঠিয়াইছে, তো সেইটো আপুনি ইয়াত চাৰ্চ কৰি ডাউনলোড কৰিব পাৰিব। তেন্তে মই মাতি দিছোঁ বছ এছামিজ ভিডিঅ', বাস সার্চ করে দিছো। ইয়াত কিবা একটা ভিডিও আইছে, এই ভিডিওটো অহার পিছত আপনি ইয়াত মাজত মারি দিব। তিনিটা অপশ্যন পাব, কেনচেল, ৱাচ এণ্ড ডাউনলোড। তে আপুনি যদি কেনচেল কৰিব বিচাৰে কেনচেল কৰি দিব, যদি চাব ইয়াতেই যদি চাব বিচাৰে তেন্তে ইয়াতে চাই ল'ব, আৰু যদি কয় নাই এইটো আপুনি ডাউনলোড কৰি ৰাখিব, বাছ ইয়াত ডাউনলোড অপশ্যনত মাৰি দিব। এই দেখক আপুনি ইয়াত ডাউনলোড হৈ আছে, টু 2% হৈয়ে গ'ল। তো ইয়াৰ পিছত আপুনি ইয়াত আপোনাৰ ৱালত বা নিউজ ফিডতো এনেকুৱা যদি কিবা ভিডিঅ' পায়, বাস তাই মাজত মাৰি দিব, বাস এনেকুৱা তিনিটা অপশ্যন আহি যাব, বাস আপুনি ডাউনলোড কৰিলে ডাউনলোড কৰিব পাৰিব। তে বন্ধুসকল, আপোনালোকে নিশ্চয় সকলো কথা বুজি পাইছে। তে ইয়াৰ পিছত আৰু এটা প্ৰশ্ন হ'ল যে আপুনি যে ভিডিঅ' যিটো ডাউনলোড হ'ব এইটো ক'ত গৈ পাব। আপুনি আপোনাৰ গেলাৰীত এফ বি ভিডিঅ' ডাউনলোডৰ নামে এটা অপশ্যন পাই ল'ব, তাতে গৈ চাব পাৰিব বা আপোনাৰ ফাইলতো গৈ চাব পাৰিব। তে এনেকুৱা আপুনি নিশ্চয় বুজি পাইছে। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, লগতে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।